মরমর বনলতা, হিরিনাও মোর তোমাতেই মন্ত্রমুগ্ধ চকু, আজিও তোমার নিঃশ্বাসত উখল মাখল মোর বুকু। অতদিনে তোমাক বিচারি তোমার কাষৰ পৰাই উভতি আহিছিলো, অতদিনে দীঘলীয়া কৰি গৈ আছিলো চিনাকি ঠিকনা বিচারি অচিনাকি বাট। তোমাক চাই থাকো তুমি নেদেখা দিনৰ পৰাই, তোমাক বিচাৰি ফুৰো তুমি ধৰা নিদিয়া সেই দিনৰ পৰাই। তোমাক ভাল পাওঁ তুমি বুজি উঠাৰ বহু আগৰ পৰাই, এনে লাগে যেন চৌ মাৰি উৰুৱাই লৈ যাম, এখন অচিনাকি চহৰত বাট হেৰুৱাই ঘূৰি ফুৰিম, আৰু ক্লান্ত হৈ বহি পৰিম সন্ধিয়াৰ ফুটপাথত। পোৰা মাকৈৰ সোৱাদ লৈ তুমি শুনি যাবা মই বেসুৰীয়াকৈ গাই যোৱা তোমাৰ প্ৰিয় গান। সিদিনাও মোৰ তোমাতে মন্ত্ৰমুগ্ধ চকু, আজিও তোমাৰ নিশ্বাসত উখল মাখল মোৰ বুকু।